এসাম ডাইরেক্ট ৰিকমেণ্ড গ্ৰেড ফ'ৰ ভাইবা, ক্লাছ এইট লেভেলৰ প্ৰায় শেষ হ'বৰ সময় হৈ আহিছে আৰু কিছু বন্ধু বান্ধৱীসকলে পঠিওৱা কিছু কুৱেশ্যন আলোচনা কৰা হৈছে যে এজন কেণ্ডিডেটক মোলৈ পঠিয়াইছে। তেওঁ কৈছে যে ক'ত ঘৰ কি কৰা তোমাৰ। মই বহু ভিডিঅ'তো কৈছোঁ যে খুব ইজি কুৱেশ্যন সুধিছে, তোমাৰ ঘৰ ক'ত কি কৰা। বা তেওঁক জি কেৰ ভিতৰত সুধিছে ফাৰ্ষ্ট আহোম কিং আৰু লাষ্ট আহোম কিং। ফাৰ্ষ্ট আহোম কিং হ'ল চুকাফা 1228 চনত, আৰু তেওঁ ৰাজধানী পাতিছিলে 1253 চনত চৰাইদেউত, আৰু তেওঁ মৃত্যু হৈছিলে 1268 চনত। 3 নম্বৰ কুৱেশ্যনটো তেওঁ সুধিছে লাষ্ট আহোম কিং। লাষ্ট আহোম কিং বুলি ক'লে আহোমৰ শেষ স্বাধীন ৰজা হ'ল চন্দ্ৰকান্ত সিংহ আৰু শেষ ৰজা হ'ল পুৰন্দৰ সিংহ। এই কথাখিনি দুটা ইম্পৰ্টেণ্ট কুৱেশ্যন। আৰু 4 নম্বৰত তেওঁ কৈছে তলেজ শিৱ মন্দিৰ ইন এছাম, আৰু অসমৰ আটাইতকৈ ওখ শিৱ মন্দিৰ কোনটো, শিৱদৌল কোনে নিৰ্মাণ কৰিছিলে, শিৱসিংহই। 5 নম্বৰত তেওঁ সুধিছে স্পেলিং অফ ইণ্টাৰভিউ, ইণ্টাৰভিউ ৱৰ্ডটো ধুনীয়াকৈ তেওঁ ক'তো নোচোৱাকৈ এটা এটাকৈ ক'ব দিছে। আৰু 6 নম্বৰত আকৌ তেওঁক স্পেলিং সুধিছে কমিছন, কমিছন ৱৰ্ডটো তেওঁক ভাঙি ভাঙি ক'ব দিছে কি কি ৱৰ্ড লাগে কমিছন হৈছে। নেক্সট 7 নম্বৰ নেম টু মেইন কাল্টিভেট ক্ৰপছ ইন আছাম, আৰু অসমত দুটা প্ৰধান শস্যৰ বিষয়ে তেওঁক ক'ব দিছে কি কি অসমত শস্য হয়। যে অসমত তেওঁ কৈছে টি আৰু ৰাইচ, এই দুটা তেওঁ কৈছে মেইনলি। 8 নম্বৰ তেওঁক সুধিছিলে দ্য এছাম ফেমাছ ইন হুইচ ক্ৰপছ ৱৰ্ল্ড ৱাইড, আৰু অসম কিহৰ বাবে পৃথিৱী বিখ্যাত, কি শস্যৰ বাবে। যে টি চাহপাতৰ বাবে অসম বিখ্যাত, পৃথিৱী বিখ্যাত। আৰু 9 নম্বৰত তেওঁ এটা মেথছৰ কুৱেশ্যনলৈ তেওঁ লৈ গৈছিলে যে 10% অফ 165 ৰুপিজ, যে 165 টকাৰ 10% কেনেকৈ ওলাইছে সেইটো তেওঁ সুধিছে। যে তেওঁ ধুনীয়াকৈ কৰিছে 16.5 ৰুপিজ। 10 নম্বৰত তেওঁ সুধিছিলে ৱেন এছাম একুইট চাইন, যে অসম চুক্তি কেতিয়া স্বাক্ষৰিত হৈছিলে। যে 1985 চনত 15 আগষ্টত অসম চুক্তি স্বাক্ষৰিত হৈছিলে। 9 নম্বৰ এজন বন্ধুৱে আমালৈ পঠিয়াইছিলে যে প্ৰায় ছেম কুৱেশ্যন সুধিছে। তেওঁ প্ৰথমে তেওঁ নিজৰ পৰিচয়টোৰ পৰা আৰম্ভ কৰিছে, তোমাৰ নাম কি, ক'ৰ পৰা আহিছা তুমি, ডিগ্ৰী কিয় নপঢ়িলা। যিহেতু এছাম ডাইৰেক্ট ৰিকমেণ্ড গ্ৰেড ফ'ৰ যি ইণ্টাৰভিউ হৈ যায় সেইবিলাক মেক্সিমাম কোৱালিফিকেশ্যন HS পাছ, সেইকাৰণে তেওঁ সুধিছে যে তুমি ডিগ্ৰী কিয় নপঢ়িলা। কামৰূপ মেট্ৰ'ত কি কি ঠাই আছে, কামৰূপ মেট্ৰ'ত কি কি ঠাই আছে, যে নীলাচল পাহাৰত মা কামাখ্যা মন্দিৰ আছে, উমানন্দ মন্দিৰ আছে, নৱগ্ৰহ মন্দিৰ আছে, আৰু কলাক্ষেত্ৰ, বিভিন্ন ধৰণৰ অসমৰ ঐতিহ্যপূৰ্ণ ঠাইৰ বাবে কামৰূপ মেট্ৰ' বিখ্যাত। এছামত এতিয়া কি কি ডাঙৰ ইভেণ্ট হৈ আছে, অসমত এতিয়া কি কি ডাঙৰ ইভেণ্ট হৈ আছে, বা অসমত এনেকুৱা কি ডাঙৰ ঘটনা ঘটি আছে, বা বাল্য বিবাহৰ ওপৰত সুধিব পাৰে যে বাল্য বিবাহ আইনখন প্ৰয়োজন আছেনে, এনেকুৱা কুৱেশ্যন সুধি দিব পাৰে। আৰু 9 নম্বৰ এজন কেণ্ডিডেটে আমালৈ পঠিয়াইছিলে, তেওঁ কৈছে মোৰ আজি বোৰ্ড 8 আছিল, মোক প্ৰায় 12টামান কুৱেশ্যন সুধিছে, তাৰ 2টামান নোৱাৰিলোঁ, কুৱেশ্যনবোৰ ইজি সুধিছে বাট 1 ফুটত কিমান মিটাৰ সেইটো নাজানো। মানে 1 ফুটত কিমান, 1 ফুটত 1 ফুট হ'বলৈ কিমান, 30 চেণ্টিমিটাৰ 1 ফুট, ভেৰি ইজি কুৱেশ্যন আছিলে। আৰু তেওঁ যিটো ক্লাছ 8 লেভেলৰ, সেইকাৰণে তেওঁ হয়তো নোৱাৰিলে চাগে। 9 নম্বৰ আৰু এজন কেণ্ডিডেটে আমালৈ পঠিয়াইছিলে যে প্ৰায় ছেম কুৱেশ্যন, ক্লাছ 8 লেভেলত ভয় কৰাৰ তেনেকুৱা কোনো কুৱেশ্যনে নাই, যি অকল যে তুমি কি কৰা, এই কুৱেশ্যনটো প্ৰায় কমন হয়। ঘৰত কোন কোন আছে, কি কৰা, আৰু নিজৰ ঘৰৰ পৰিয়ালটোৰ বিষয়ে সুধিছে। ৰাষ্ট্ৰীয় সংগীত, ভাৰতৰ ৰাষ্ট্ৰীয় সংগীত হ'ল জনগণ মন অধিনায়ক জয় হে, আৰু এই গীতটো কোনে ৰচনা কৰিছিল সেইটো সুধিব পাৰে, ৰবীন্দ্ৰনাথ ঠাকুৰ। যে ভাৰতৰ প্ৰথম নোবেল বঁটা বিজয়ী কোন, ৰবীন্দ্ৰনাথ ঠাকুৰ, কিমান চনত, 1913 চনত, কোনখন গ্ৰন্থৰ বাবে, গীতাঞ্জলি, এই কুৱেশ্যনটো সুধিব পাৰে। ভাৰতৰ জাতীয় সংগীত বুলি ক'লে জাতীয় গীত আছে ভাৰতৰ বন্দে মাতৰম, বংকিমচন্দ্ৰ চেটাৰ্জী, আৰু অসমৰ জাতীয় সংগীত হ'ল অ মোৰ আপোনাৰ দেশ, লক্ষ্মীনাথ বেজবৰুৱাই ৰচনা কৰিছিলে।
অসমৰ মন্ত্ৰী বিষয়ে জানিব লাগিব যে অসমৰ গৃহমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, চাহ জনগোষ্ঠী উন্নয়ন মন্ত্ৰী যোগেন মোহন, অসমৰ পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্য, পৰিৱেশ আৰু বন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী, জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকা আৰু নেক্সট আৰু এজন কেণ্ডিডেটে আমালৈ পঠিয়াইছিলে যে তেওঁ বৰ্ড এইটৰ আছিলে যে এক নম্বৰ তেওঁ সুধিছে ডি চি অফ ডিমা হাছাও ডিষ্ট্ৰিক্টৰ ডিচিজনৰ নাম কি, টোটেল ষ্টেট অফ এছাম, আৰু এইটো বৰ্তমান কাৰেণ্ট এফেয়াৰ্ছত পৰি আছে কাৰণ 31 ডিচেম্বৰত মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰে এখন কেবিনেট বৈঠকত তেওঁ অসমৰ 4খন জিলাক কেঞ্চেল কৰিছে, হোজাই জিলাক পুনৰ নগাঁও জিলালৈ সংযোগ কৰিছে, বিশ্বনাথক পুনৰ শোণিতপুৰ জিলাৰ লগত সংযোগ কৰিছে, বজালিক পুনৰ বৰপেটা জিলাৰ লগত সংযোগ কৰিছে আৰু তামোলপুৰ জিলাক আকৌ বাক্সা জিলাৰ লগত সংযোগ কৰিছে। নেক্সট লাৰ্জেষ্ট ষ্টেট, ভাৰতৰ লাৰ্জেষ্ট ষ্টেট বুলি ক'লে ৰাজস্থান হ'ব আৰু ইয়াৰ মাটিকালি প্ৰায় 3 লাখৰ বেছি আছে। কেপিটেল বুলি ক'লে দুটা কুৱেশ্যন হ'ব পাৰে, এটা ইণ্ডিয়ান কেপিটেল হ'ল দিল্লী আৰু অসমৰ কেপিটেল হ'ল দিছপুৰ, বা অসমৰ পুৰণি নাম কি, কামৰূপ বা পাকজ্যোতিষপুৰ। স্মলেষ্ট ষ্টেট বুলি ক'লে গোৱা। কেপিটেল অফ মেঘালয়ৰ কেপিটেল হ'ল শ্বিলং, আৰু মেঘালয়ৰ পৰা দিছপুৰত কেতিয়া অসমৰ ৰাজধানী স্থানান্তৰ কৰা হৈছিল দিছপুৰলৈ, 1973 চনত কাৰ দিনত, শৰৎচন্দ্ৰ সিংহৰ দিনত। নেম অফ গভৰ্ণৰ অফ এছাম, অসমৰ প্ৰথমজন গভৰ্ণৰ আছিলে আকবৰ হাইদৰী আৰু অসমৰ প্ৰথমজন মুখ্যমন্ত্ৰী আছিলে লোকপ্ৰিয় গোপীনাথ বৰদলৈ। অসমৰ দ্বিতীয়জন মুখ্যমন্ত্ৰী আছিলে বিষ্ণুৰাম বেদী আৰু অসমৰ বৰ্তমান ৰাজ্যপাল হ'ল জগদীশ মুখী, আৰু ৰাজ্যপালজনক গভৰ্ণৰ বুলি কোৱা হয়। আৰু অসমৰ বৰ্তমান সচিব বুলি ক'লে পৱন কুমাৰ বৰঠাকুৰ। অসমৰ বৰ্তমান উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ হ'ল ৰশ্মিন মনোহৰ ভাইছায়া, আৰু লগতে অসম বিধানসভাৰ অধ্যক্ষ কোন বুলি ক'লে বিশ্বজিৎ দৈমাৰী। নেক্সট 9 নম্বৰ হৈছে চেণ্ট্ৰেল ফাইনেন্স মিনিষ্টাৰ, তেওঁ চেণ্ট্ৰেল ফাইনেন্স ভাৰতৰ বিত্তীয় মন্ত্ৰী কোন, নিৰ্মলা সীতাৰমন। তেওঁ বিত্তীয় মন্ত্ৰী হোৱাৰ আগতে তেওঁ ভাৰতৰ কি আছিলে, প্ৰথমজন মহিলা প্ৰতিৰক্ষা মন্ত্ৰী আছিলে। 10 নম্বৰ হোম মিনিষ্টাৰ অফ এছাম, অসমৰ হোম মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা। আৰু 11 নম্বৰ তেওঁ সুধিছে 1 মিটাৰ, হাউ মাছ ফিট, 1 মিটাৰত কিমান থাকে, 100 চেণ্টিমিটাৰ 1 মিটাৰ, তেতিয়াহ'লে 1 ফুটত কিমান থাকে, 30 চেণ্টিমিটাৰ, 30 × 3 90 চেণ্টিমিটাৰ, প্লাছ 10 চেণ্টিমিটাৰ 3 ফুট 10 চেণ্টিমিটাৰ, 3 ফুট 10 চেণ্টিমিটাৰ আছে। 1 ফুট হাউ মাছ ইঞ্চ, 1 ফুটত কিমান ইঞ্চি থাকে, 12 ইঞ্চি 1 ফুট। 13 নম্বৰ তেওঁ সুধিছে 1 কিলোমিটাৰ, হাউ মাছ মিটাৰ, 1000 মিটাৰে 1 কিলোমিটাৰ। 14 নম্বৰ সুধিছে টোটেল বীজ অন ব্ৰহ্মপুত্ৰ, ব্ৰহ্মপুত্ৰত কিমানখন বীজ আছে, মুঠতে 5খন বীজ আছে ব্ৰহ্মপুত্ৰৰ ওপৰত, শৰাইঘাট গুৱাহাটী শৰাইঘাট 2খন আছে, নৰনাৰায়ণ সেতু 3খন, কলিয়াহমৰা 4খন, বগীবিল দলং 5খন, আৰু থলাশদিয়া দলং যিহেতু লুইত নদীৰ ওপৰত আছে সেইখনক ব্ৰহ্মপুত্ৰৰ ওপৰত থকা বুলি ধৰা নাযায়। আৰু 15 নম্বৰ তেওঁ সুধিছে লংগেষ্ট ব্ৰিজ, আৰু থলাশদিয়া দলংখন যিহেতু 9.15 কিলোমিটাৰ, এইখন ভাৰতৰ ভিতৰতে আটাইতকৈ দীঘল দলং। আৰু এজন বন্ধু বান্ধৱীক আমালৈ পঠিয়াইছিলে প্ৰায় ছেম কুৱেশ্যন, তুমি কি কৰা, ঘৰত কোন কোন আছে, কি কৰে, এইটো প্ৰায় ছেম কুৱেশ্যনো সুধিছে তেওঁ। আৰু এই কেণ্ডিডেটজনকো প্ৰায় ছেম কুৱেশ্যন সুধিছে, কি নাম,
ক'ৰ পৰা আহিছা, প্ৰায় ছেম কুৱেশ্যন সুধিছে। আৰু এই কেণ্ডিডেটজনকো প্ৰায় ছেম কুৱেশ্যন সুধিছে, মই ও বি চি বা কিউ জেনেৰেল আছে, তেওঁৰ কাৰণে কোৱালিফাই কৰাৰ জব কোৱালিফাই কৰাৰ কাৰণে তেওঁ ভেৰি ইজি হৈ আছে, কাৰণ তেওঁ কিউ জেনেৰেল আছে। যদি জেনেৰেলত কাট অফ বেছি যায় তেতিয়া তেওঁ ও বি চি লৈ অহাৰ চান্স খুবেই আছে। যে এক নম্বৰ সুধিছে ক'ত ঘৰ কি কৰা, ছেম কুৱেশ্যন, ফাৰ্ষ্ট আহোম কিং, লাষ্ট আহোম কিং, এইখিনি পাই ছেম কুৱেশ্যন সুধিছে। আৰু এই কেণ্ডিডেটজনকো পাই কুৱেশ্যন ছেম সুধিছে, ফাৰ্ষ্ট প্ৰাইম মিনিষ্টাৰ অফ শ্ৰীলংকা, শ্ৰী মাহু বন্দৰনায়কে হ'ব চাগে, ফাৰ্ষ্ট প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া জৱাহৰলাল নেহৰু, ৱেৰ আৰ ইউ ফ্ৰম, তুমি ক'ৰ পৰা আহিছা, ধুনীয়াকৈ সেইখিনি কৈ দিব। আৰু এই কেণ্ডিডেটজনক সুধিছিলে এক ফুটত কিমান ইঞ্চি, আৰু এই ক্লাছ এইটৰ এইকেইটা দিনত খুব অলপ মেথছৰ ফালে টানি গৈ আছে। মডাৰ্ণ ছায়েন্সৰ ফাদাৰ বুলি কাক কোৱা হয়, পাঠানৰ ডাইৰেক্টৰ কোন, পাঠান ছবিখনৰ ডাইৰেক্টৰ কোন, কি কৰি আছা, মই কৈছোঁ কম্পিউটাৰ অপাৰেটৰ কাম কৰি আছোঁ, তেওঁ কম্পিউটাৰ অপাৰেটৰ কাম কৰে চাগে। আৰু বন্ধুসকল, ভিডিঅ'টো ইমানেই আছিলে। থেংক ইউ গাইছ।